নমস্কাৰ সকলো গ্ৰন্থপ্ৰেমীলৈ মোৰ উপন্যাস সমগ্ৰ চেনেললৈ স্বাগতম জনাইছোঁ মাকাম উপন্যাসখনৰ প্ৰথম খণ্ডৰ পৰৱৰ্তী অংশ পঢ়ি শুনাব ওলাইছোঁ উপন্যাসখনৰ ভিডিঅ'সমূহ আপোনালোকে কেনেকুৱা পালে কমেণ্ট কৰিব আৰু লগতে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি বেল আইকনটোত ক্লিক কৰি অল ন'টিফিকেশ্যন বাটনটোত ক্লিক কৰি দিব যাতে উপন্যাসৰ পৰৱৰ্তী অংশৰ ভিডিঅ'সমূহ আপলোড কৰাৰ লগে লগে আপোনালোকে পাই থাকে মাকাম প্ৰথম খণ্ড পাঁচ ছয় উজনি আছামৰ সীমামূৰীয়া মটক ৰাজ্যৰ হাবিতলীয়া বাটেৰে খুৰাৰ শব্দত চৌদিশ মুখৰিত কৰি প্ৰচণ্ড গতিৰে গৈ আছে ছটা বলিষ্ঠ ঘোঁৰা সময় ফেব্ৰুৱাৰী মাহৰ এটা ৰাতিপুৱা সূৰ্য এতিয়াও ওলোৱা নাই কুঁৱলীৰে ঢাকি ধৰা বাটেৰে গৈ থকা ঘোঁৰাকেইজনৰ শৰীৰ কুঁৱলীত তিতি থকা ডালপাতৰ স্পৰ্শ লাগি সেমেকি গৈছে পুৱতি নিশাৰ নীলা পোহৰ সনা সুত বগা কুঁৱলীৰ মাজেৰে গৈ থকা অশ্বাৰোহীৰ জাকটোক টোপনিৰ জাল লগা চকুৰে অবাক হৈ চাইছে বাটৰ দুকাষে থকা সেৰেঙা গাঁওবোৰৰ বাহিৰৰ পৃথিৱীৰ খবৰ নৰখা অধিবাসীবোৰে মাজে মাজে এই বাটেৰে অহা যোৱা কৰা দলটো গাঁৱৰ মানুহবোৰৰ পৰিচিত হৈ পৰিছে অশ্বাৰোহী মানুহবোৰৰ পোচাক পৰিচয় চুলি চকু গাৰ ৰং সকলোবোৰেই গাঁৱৰ মানুহবোৰৰ মাজত প্ৰতিবাৰে সৃষ্টি কৰে সীমাহীন বিস্ময়ৰ দলটো পাৰ হৈ যোৱাৰ পিছত মানুহবোৰৰ মাজত সৃষ্টি হোৱা আলোড়ন সাম কটোঁতে সময় লাগে অশ্বাৰোহী দলটোক এই বাটেৰে কিয় অহা যোৱা কৰে আজিকালি গাঁওবোৰৰ মানুহবোৰে অলপ অলপ জনা হৈছে গাঁওবোৰৰ ওচৰে পাঁজৰে থকা হাবিবোৰ কাটি মুকলি কৰি এই মানুহবোৰে চাহ খেতি কৰিবলৈ ওলাইছে বুলি গাঁৱৰ মানুহবোৰে শুনিছে গাঁওবোৰৰ পৰা দুই এজন মানুহ সেইবোৰ কামত লাগিবলৈ গৈছে হাতীৰ মাউত আৰু ঘাঁহিবোৰে কামৰ পৰা গাঁৱলৈ উভতি আহোঁতে কঢ়িয়াই আনে অনেক সাধুকথা যেন লগা বাতৰি চাহ কি বস্তু কোনেও নাজানে কফৰ বিকাৰ ভাল হ'বলৈ সিজাই খোৱা গছৰ পাতেৰে চাহ কেনেকৈ তৈয়াৰ হ'ব ভাবি ভাবি বিবোধিত পৰে জনা বুজা মানুহবোৰ আজিকালি গাঁৱলৈ বনোৱা বিচাৰি মানুহ আহিয়েই থাকে গাঁৱৰ মানুহ দুই এজন যায় গ'লে চিকাৰো পায় কিন্তু বেছিভাগেই গাঁৱৰ বাহিৰলৈ গৈ কাম কৰিব নোখোজে খেতি বাতি কৰি ভালকৈ চলি আছে মানুহবোৰ দুবেলা দুমুঠি খোৱাৰ অভাৱ নাই কাম কৰিবলৈ বহুতে এলাহো কৰে গাঁৱৰ বহুত মানুহেই কানি খায় কিছুমানে কানি খালেও কাম বনো কৰি থাকে যদিও বহুতে জুপুকা মাৰি বহি থাকে ডাঙৰ ডাঙৰ গছ কাটি হাবি মুকলি কৰি চিকাৰূপ আহৰণৰ কথা ভাবিবই নোৱাৰে গাঁৱৰ কেঁকুৰিটো পাৰ হৈ অচাৰোহী দলটোৱে এখন সৰু অগভীৰ আৰু সোধহীন নৈ পাৰ হৈছে এজাক ঘোঁৰাৰ ঘোৰাই নৈৰ পানী খলকনি তুলিছে দলটোক আৱৰি ধৰিছে ডাঠ কুঁৱলীয়ে নীৰৱ হৈ আছে অশ্বাৰোহীকেইজন হয়তো নিজৰ জন্মভূমিৰ পৰা বহুত বহুত আঁতৰৰ এই অৰণ্য পথৰ কুঁৱলীৰে থকা ৰহস্যময় নিৰ্জন এটাই নিচুপ কৰি তুলিছে তেওঁলোকক বহুত দূৰৰে পৰা আহিছে এই মানুহবোৰ সুদূৰ ইউৰোপৰ পৰা চীনৰ পৰা তেওঁলোকে পৰিৱৰ্তন কৰিবলৈ ওলাইছে আছাম মটক আৰু ছিংফোৰ ৰাজ্যৰ ভৱিষ্যত পৰিৱৰ্তন কৰিবলৈ ওলাইছে বিশ্ব অৰ্থনীতিৰ ভৱিষ্যত পৰিৱৰ্তন কৰিবলৈ ওলাইছে হাজাৰ হাজাৰ মানুহৰ ভৱিষ্যতো সেই পৰিৱৰ্তনৰ প্ৰথম বীজটো পুতিছিল ৰবাৰ্ট ব্ৰুছে বাৰ্মাৰ নামনি আসাম ৰাজ্যৰ পূব সীমান্তত থকা ছিংফোৰ ৰাজ্যত ৰবাৰ্ট ব্ৰুছে আৱিষ্কাৰ কৰিছিল সেউজীয়া সোণৰ খনিটো সপোন দেখিছিল চীনৰ আধিপত্য ওফৰাই চাহ ব্যৱসায়ত ইউৰোপৰ আধিপত্য প্ৰতিষ্ঠা কৰাৰ সপোন দেখিছিল এজন ডাঙৰ চাহ ব্যৱসায়ী হোৱাৰ সেই সপোন বুকুত লৈ অশ্বাৰোহী দলটোৰ সন্মুখৰ ঘোঁৰাটোৰ লেখাম দৃঢ় হাতে ধৰি তীব্ৰ গতিত ঘোঁৰা চেকুৰাই গৈ আছে চাৰ্জ আলেকজেণ্ডাৰ ব্ৰুছ চাহ ব্যৱসায়ৰ কাৰণে ইষ্ট ইণ্ডিয়া কোম্পানীয়ে গঠন কৰি দিয়া প্ৰথম জইণ্ট ষ্টক কোম্পানী আছাম কোম্পানী ছুপাৰিন্টেণ্ডেণ্ট অৱ দি কালচাৰ চাৰ্লছ আলেকজেণ্ডাৰ ব্ৰুছ ৰবাৰ্ট ব্ৰুছৰ ভায়েক আছামত চাহ খেতি আৰম্ভ হোৱা কিছু বছৰ হৈ গ'ল আছামতেই নহয় আছামৰ চুবুৰীয়া ছিংফু আৰু মটক ৰাজ্যতো কেইবাখনো চাহ বাৰী পতা হৈ গৈছে এই কামৰ বিশেষ দায়িত্ব লাভ কৰিছে চাৰ্লছ আলেকজেণ্ডাৰ ব্ৰুছে মণিৰাম দত্ত বৰুৱা পুৰন্দৰ সিংহৰ বৰভাণ্ডাৰ বৰুৱা হিচাপে নিযুক্ত হৈছিল শেষলৈ তেওঁ সেই দায়িত্বৰ পৰা আঁতৰি আহে উজনি আছামৰ শাসনভাৰ ইষ্ট ইণ্ডিয়া কোম্পানীৰ পোনপটীয়া শাসনৰ অধীনলৈ যোৱাৰ পিছত তেওঁ কোম্পানীৰ বিষয়বাবদ আছিল তেওঁ আছাম টি কোম্পানীৰ প্ৰধান বিষয়া হিচাপে নিযুক্ত হৈছে ছুপাৰিন্টেণ্ডেণ্ট জে ডব্লিউ মাষ্টাৰ্ছ বুক কিপাৰ ডব্লিউ ৰয় আৰু ফাৰ্ষ্ট এচিষ্টেণ্ট জি এছ গ্ৰছৰ পিছতে তেওঁৰ স্থান মণিৰাম দেৱানৰ সহায়ত কোম্পানীয়ে হাতীপতি গেলেকী কছাৰী পুখুৰী থাওৰা ৰুকুং হবি দেওপানী আদি ঠাইতো চাহবাৰী পাতিবলৈ সক্ষম হৈছে আছাম টি কোম্পানীৰ দেৱান হিচাপে তেওঁক মানুহে মণিৰাম দেৱান হিচাপে অধিককৈ জনা হৈছে আছামৰ ৰজাৰ অনুৰোধত বাৰ্মিজ সৈন্যৰ লগত যুদ্ধত লিপ্ত হৈছিল ইষ্ট ইণ্ডিয়া কোম্পানী সেই যুঁজত বাৰ্মিজ সৈন্যৰ পৰাজয় ঘটিছিল ফলস্বৰূপে বাৰ্মাৰ ইয়ানবু নৈৰ পাৰত ওঠৰশ ছাব্বিছ চনত দুয়োপক্ষৰ মাজত চুক্তি হৈছিল সেই চুক্তি অনুসৰি আছাম ৰাজ্যৰ অধিকাৰ বাৰ্মাৰ হাতৰ পৰা ইষ্ট ইণ্ডিয়া কোম্পানীৰ হাতলৈ আহিছিল কোম্পানীয়ে নামনি আছাম নিজৰ হাতত ৰাখি শদিয়া আৰু মটক ৰাজ্যৰ বাদ দি ধনশিৰি নৈৰ পৰা সম্পূৰ্ণ উজনি আছাম ৰজা পুৰন্দৰ সিংহক শাসন কৰিবলৈ দিছিল যোৰহাটলৈ উঠি গৈছিল আছাম ৰাজ্যৰ ৰাজধানী বাৰ্মিজ সৈন্যৰ লগত চলা যুদ্ধৰ সময়ত গান বুটৰ নেতৃত্ব দি শদিয়ালৈ আহিছিল চাৰ্লছ তাৰ পিছৰ পৰাই চাৰ্লছৰ জীৱনৰ পৰা যেন জিৰণি শব্দটোৱে বিদায় লৈছে বিশেষকৈ বিশাগ্ৰামক লগ পোৱাৰ পিছৰ পৰা প্ৰতিটো দিনেই যেন ধুমুহাৰ দৰে পাৰ হৈ গৈ আছে স্থানীয় জনগোষ্ঠীসমূহৰ মুখীয়ালবোৰে শদিয়াত ইষ্ট ইণ্ডিয়া কোম্পানীৰ আনুগত্য স্বীকাৰ কৰি সন্মান জনাবলৈ অহাৰ দিনা বিশাগ্ৰামে চাৰ্লছৰ হাতত তুলি দিছিল ৰবাৰ্ট ব্ৰছৰ লগত হোৱা চুক্তি পত্ৰ চিংফু ফানাপ আৰু বনৰীয়া চাহ গছৰ পুলি সেই দিনটোৱে আছিল চাৰ্লছৰ জীৱনে সুতি সলোৱাৰ দিন তাৰ পিছতেই আৰম্ভ হৈছিল অসমত হোৱা বনৰীয়া চাহ গছৰ নমুনা সংগ্ৰহ কৰা পৰীক্ষাৰ কাৰণে পঠোৱা আদি প্ৰস্তুতিমূলক কামবোৰ নতুন কামৰ নিচাত মগ্ন হৈ পৰিছিল চাৰ্লছ দহটা বছৰ কেনেকৈ পাৰ হৈ গ'ল গমেই নাপালে চাৰ্লছে এই দহটা বছৰ প্ৰতিটো দিনেই পাৰ হৈছে নতুন প্ৰত্যাহ্বান নতুন সমস্যা আৰু নতুন অগ্ৰগতিৰ মাজেৰে প্ৰতিটো দিনতে এখোজ এখোজকৈ আগবাঢ়ি ৰবাৰ্ট ব্ৰুছৰ সপোনক অৱশেষত চাৰ্লছে বাস্তৱত ৰূপায়িত কৰিবলৈ ওলাইছে চাৰ্লছ কোনো চাহবাৰীৰ মালিক নহয় চাহৰ ব্যৱসায়ো নহয় আছাম কোম্পানীৰ এজন উচ্চপদস্থ বিষয়া মাত্ৰ কিন্তু চাৰ্লছৰ কাৰণে চাহৰ তদাৰকীৰ কাম যেন জীৱনৰ অংগ হৈ পৰিছে আছামত চাহ ব্যৱসায়ৰ মূলতঃ চাৰ্লছৰ আশা সুধিয়া প্ৰচেষ্টা আছে চাৰ্লছৰ কাৰণীৰ অৱশেষত অসমৰ মাটিত হোৱা চাহ গছৰ পাতেৰে তৈয়াৰ কৰা চাহ বিশ্বৰ বজাৰত স্বীকৃত হ'ল অন্ত পৰিল চীনৰ একনায়কত্বৰ ইমান সহজ নাছিল এই সাফল্য আৰম্ভণিৰে পৰা প্ৰতিটো খোজত বাধাৰ উপৰি বাধা পাইছিল চাৰ্লছে অতি কঠিন আৰু জটিল আছিল ৰবাৰ্টৰ সপোনক ৰূপায়িত কৰাৰ প্ৰক্ৰিয়া কিমান বাধা বিঘিনি কিমান সন্দেহ কিমান ষড়যন্ত্ৰ আছামৰ চাহ গছ যে সঁচাকৈয়ে চাহ গছ সেই কথা কৰ্তৃপক্ষক পঠিয়াই নিয়াওঁতেই বহুত সময় পাৰ হৈ গ'ল চাৰ্লছে কলিকতালৈ পঠোৱা আছামৰ চাহ গছৰ নমুনা কলিকতাৰ বিশেষজ্ঞসকলে পৰীক্ষা কৰিলে চীনৰ চাহ গছ জোপোহাঁহ আৰু সৰু বুলি জানি অহা বিশেষজ্ঞসকলে অসমৰ ওখ ওখ বৃহৎ চাহ গছবোৰক চাহ গছ বুলি স্বীকৃতি নিদিলে তাৰ সলনি ঠিক কৰিলে চীনৰ পৰা অনা বীজ পুলি আৰু প্ৰকৃত চীনা খেতিয়কেৰে চাহ বাগিচা পাতিব আন্তৰ্জাতিক বজাৰত অসমৰ বনৰীয়া চাহে গুৰুত্ব নাপাব আৰু গ্ৰহণযোগ্য নহ'ব বুলি ধাৰণা কৰি চাৰ্লছৰ প্ৰচেষ্টাত চেঁচা পানী ঢালিলে চাৰ্লছ নিশ্চিত আছিল চিংফসকলে ফানাপ তৈয়াৰ কৰা গছেই চাহৰ গছ এই গছৰ পাতেৰে উৎকৃষ্ট চাহ তৈয়াৰ কৰাটো সম্ভৱ কিন্তু চালছতো চাহৰ বিশেষজ্ঞ নহয় চাৰ্লছৰ কথা কোনে শুনিব বৰ কষ্টৰ দিন নাছিল সেইবোৰ গৱৰ্ণৰ জেনেৰেলৰ এজন কেপ্টেইন জেন কিনেও চাহৰ ক্ষেত্ৰত যথেষ্ট আগ্ৰহ দেখুৱাইছিল শদিয়াত থকা লেফটেনেণ্ট চাৰ্লছনৰ লগত তেওঁ সেই সম্পৰ্কত যথেষ্ট তদন্তও চলাইছিল বহুত চেষ্টাৰ মূৰত অৱশেষত অসমলৈ চাহ খেতিৰ সম্ভাৱনীয়তা সম্পৰ্কে তদন্ত কৰিবলৈ কলিকতাৰ পৰা চাইণ্টিফিক ডেপুটেশ্যন আহিল কলিকতাৰ বটানিকেল গাৰ্ডেনৰ ছুপাৰিন্টেণ্ডেণ্ট নাথানিয়েল ৱালিছ জে মেকলিলেন নামৰ এজন জিঅ'লজিষ্ট আৰু ডব্লিউ গ্ৰীফিড নামৰ এজন বটনিষ্টক মুখ্য কৰি গঠন কৰা ডেপুটেশ্যনটোক উজনি আছামৰ তদন্তৰ কামত সহায় কৰাৰ দায়িত্ব চালছৰ ওপৰতে পৰিল আছাম আৰু মটক ৰাজ্যত থকা চাহৰ হাবি বা টি ট্ৰেকবোৰ তেওঁলোকে পৰিদৰ্শন কৰিলে যোৰহাটৰ ওচৰৰ গাভৰু পৰ্বতটো টি ট্ৰেক বিচাৰি উলিয়ালে মটক আৰু আছাম ৰাজ্যৰ ইমানবোৰ চাহৰ হাবি চোৱাৰ পিছত ইমান পৰীক্ষা নিৰীক্ষাৰ পিছত চাইণ্টিফিক কমিটীৰ বিশেষজ্ঞসকলে অসমৰ চাহ গছক চাহ গছ হিচাপে একমুখে স্বীকৃতি দিব বুলি চাৰ্লছে আশা কৰিছিল প্ৰথমৰ পৰাই তেওঁলোকৰ লগে লগেই আছিল চাৰ্লছ তেওঁলোকে কৰা পৰীক্ষা নিৰীক্ষাৰ ওচৰৰ পৰা দেখিছিল চাৰ্লছে ভবামতে নহ'ল কমিটীৰ অন্যতম বিশেষজ্ঞ গ্ৰীফিথৰ মতামত সম্পূৰ্ণ বিপৰীতে গ'ল গিফিটে ৰিপৰ্টত লিখিলে অসমত চাহ খেতি হ'ব পাৰে কিন্তু সাফল্য লাভ কৰিবলৈ চীনৰ পৰা উৎকৃষ্ট গুটি অনা প্ৰয়োজন চীনৰ তলখাপৰ চাহ গছৰ পৰা অসমৰ জংগলী চাহ গছতকৈ গুণগতভাৱে অধিক উচ্চমানৰ চাহ তৈয়াৰ কৰিব পাৰি প্ৰথমৰ পৰাই চালছৰ প্ৰতি গ্ৰফীটৰ মনোভাৱ সুবিধাজনক নাছিল চাৰ্লছক হতাশ কৰি গ্ৰিফিতে নিজৰ ৰিপ'ৰ্টত চাৰ্লছৰ বিষয়ে এজন ব্যৱহাৰিক জ্ঞান নথকা অযোগ্য ব্যক্তি বুলি মতামত দিলে কমিটিৰ আন এজন বিশেষজ্ঞ ডক্টৰ নাথানিয়েল ৱালিছ তেওঁৰ সপক্ষে নথকা হ'লে হয়তো চাহখেতিৰ এই সমস্ত প্ৰক্ৰিয়াৰ পৰাই আঁতৰি যাব লাগিলেহেঁতেন চাৰ্লছ চাৰ্লছৰ কাৰণে অতি জটিল দিন আছিল সেইবোৰ মাজে মাজে হতাশ হৈ পৰিছিল চাৰ্লছ ৰবাৰ্টৰ সপোনক খামুচি ধৰি সেই দিনবোৰত ধৈৰ্য ধৰিছিল চাৰ্লছে কলিকতাত গঠন হোৱা টি কমিটিয়ে তেওঁলোকৰ ছেক্ৰেটেৰী গাৰ্ডেনক চাহ খেতি পদ্ধতি সম্পৰ্কে তথ্য সংগ্ৰহ কৰিবলৈ আৰু সম্ভৱ হ'লে চাহৰ গুটি আৰু পুলিৰ লগতে টি মেকাৰক সংগ্ৰহ কৰিবলৈও দায়িত্ব দি চীনলৈ পঠিয়ালে গড়্ডনে চীনৰ কেণ্টনৰ পৰা মনে মনে তিনিজন চাহ খেতিৰ বিশেষজ্ঞ চীনা মানুহক লৈ উভতি আহিল তেওঁলোকে চীনৰ পৰা লগত সাতটা পাত্ৰত চাহৰ পুলি লৈ আনিছিল গড়্ডনে চীনৰ পৰা পঠোৱা চাহৰ পুলিবোৰ নাৰ্চাৰীত ৰোৱাৰ দায়িত্ব পৰিল ব্ৰুচৰ ওপৰত সেই আদেশ পাই হতাশ হৈ পৰিছিল ব্ৰুছ তথাপি কোনো আপত্তি নকৰি শদিয়াত চাহৰ নাৰ্চাৰীৰ কাৰণে মাটি প্ৰস্তুত কৰাত ব্যস্ত হৈ পৰিছিল শদিয়া ৰাতিপুৱা সাতটা পটৰ চাৰিটা পটৰ পুলিবোৰ বাটতেই মৰি গৈছিল বাচি থকা তিনিটা পটৰ চীনা চাহ গছৰ পুলিৰেই ব্ৰুজহঁতে শদিয়াত নাৰ্চাৰী পাতিলে ৰবাৰ্টে দেখা সপোন বাস্তৱায়িত হোৱাৰ সকলো সম্ভাৱনা শেষ হৈ গৈছিল সকলো আশা হেৰুৱাই পেলাইছিল ব্ৰুছে এডলীয়া বেনী গুঠা যিকোনো চীনা মানুহেই চাহখেতি কৰিবলৈ আৰু চাহ তৈয়াৰ কৰিব জানে বুলি টি কমিটিৰ বিশ্বাস কমিটিৰ নিৰ্দেশত গৰ্ডন আকৌ চীনলৈ গ'ল গ্ৰীণ টি মেকাৰৰ সন্ধানত ব্ৰোচৰ নাৰ্ছাৰীৰ চীনা চাহ গছৰ পুলিবোৰ তেতিয়া মৰি যাব ধৰিছিল পুলিবোৰক জীয়াই ৰখাৰ চেষ্টাত ব্যস্ত ব্ৰোচতৰ তেতিয়া অন্য একো কথা ভাবিবলৈ সময় নাছিল অপ্ৰত্যাশিত আনন্দৰ এজাক বতাহ হৈ তেনে সময়তে খবৰটো আহিল টি কমিটিয়ে চৰকাৰক ৰিপ'ৰ্ট দিছে যে ভাৰতত মাটিত চাহ গছ হয় আৰু আছামৰ হাবিত জংলী চাহ গছ পোৱা যায় সেইদিনা শদিয়া নাৰ্ছাৰী যেন আনন্দত ঢৌ তলমল কৰিছিল বহুদিনৰ মূৰত সেইদিনা চাৰ্লছ কুন্দিলঘাটৰ বাহগিৰলৈ উভতি আহিছিল স্কচৰ গিলাছত চুহা মাৰি মাৰি গান বুটত উটি গুচি গৈছিল নোৱাদিহিঙৰ শোভাৰ মাজলৈ ভাল লাগিছিল খুব ভাল লাগিছিল চাৰ্লছৰ বাৰে বাৰে মনত পৰিছিল ৰবাৰ্টলৈ বাৰে বাৰে সেমেকি গৈছিল চকুযোৰ কিন্তু তাৰপিছতো আৰু বহু দূৰ যাবলৈ বাকী আছিল চাৰ্লছৰ পাৰ হ'বলৈ আছিল আৰু বহুত বাধা চৰকাৰে গৰ্ডনক চীনৰ পৰা উভতি আহিবলৈ নিৰ্দেশ দিলে চীনৰ পৰা পুলি গুটি একোৱেই অনাৰ প্ৰয়োজন নাই কিন্তু গৰ্ডনক উভতি আহিবলৈ কোৱাৰ আগতেই তেওঁ পঠোৱা আশী হাজাৰ চাহৰ গুটি কলিকতা আহি পাইছিল আৰু বটানিকেল গাৰ্ডেনৰ ইনচাৰ্জ ডাক্টৰ এন ৱালৰিছৰ তত্বাৱধানত গুটি পচোৱা হৈ গৈছিল টি কমিটিয়ে তাৰে বিশ হেজাৰ পুলি অসমলৈ পঠোৱাৰ সিদ্ধান্ত ল'লে চাৰ্জেন মূৰ আৰু দুজন মালিৰ তত্বাৱধানত আঠখন নাৱত অসমলৈ পঠোৱা চীনা চাহ গছৰ পুলি শদিয়া আহি পোৱাৰ আগতেই নাৰ্চাৰীৰ মাটি তৈয়াৰ কৰিবলৈ ব্ৰুজলৈ নিৰ্দেশ আহিল স্থানীয় গছৰ পৰা চাহ প্ৰস্তুত কৰাৰ সপোন আঁতৰাই থৈ ব্ৰুজ আকৌ ব্যস্ত হৈ পৰিল নাৰ্চাৰীৰ মাটি প্ৰস্তুত কৰা কামত চেগুন কাঠৰ বাকচত আৰু মাটিৰ ডাঙৰ ডাঙৰ গামলাত ৰোৱা প্ৰায় ছয় ইঞ্চি ডাঙৰ দহমহীয়া পুলিবোৰ বাঁহৰ ঢাৰিৰ তলত বন্দী হৈ দীৰ্ঘদিনীয়া পথ অতিক্ৰম কৰি শদিয়া পালেহি কিন্তু নাৱত থকা এন্দুৰৰ কাৰণে আৰু ঢাৰিৰ তলত বহুদিন ঢাক খাই থকাৰ কাৰণে বেছিভাগ পুলিৰ বাটতেই মৃত্যু ঘটিছিল শদিয়া আহি পোৱা আঠ হাজাৰ পুলিৰে ছয় খোৱা নাৰ্চাৰী পাতিলে চাৰ্লছে মুকলি মাটিত আছিল চাৰ্লছৰ নাৰ্চাৰী কতো এডালো গছ নাছিল তাতেই পুলিবোৰ ৰোৱা হৈছিল বহুদিন ছাঁপ থকা পুলিবোৰ ছাঁৰ অভাৱত লাহে লাহে মৰহি গ'ল এদিন আকৌ উদং হৈ পৰিল চৈ খোৱাৰ নাৰ্চাৰী ব্ৰুচৰ লগতে নাৰ্চাৰী কাম কৰা অন্য মানুহবোৰকো হতাশাই হেঁচা মাৰি ধৰিছিল আছামত আৰু কেতিয়াও চাহৰ খেতি কৰা নহ'ব বুলি সকলোৱে ভাবিবলৈ আৰম্ভ কৰিছিল কিন্তু সেই হতাশাৰ মাজতে সকলোৰে অৱহেলাৰ মাজত চলি থকা এখন নাৰ্চাৰীত ফুলি উঠিছিল সপোনৰ ফুলপাহ ব্ৰুচৰ নাৰ্চাৰীৰ পিছফালে ব্ৰুচহঁতৰ সহকৰ্মী মেক লিলেণ্ডে খোলা নাৰ্চাৰীত লহ পঢ়াই বাঢ়ি আহিছিল ব্ৰুছে হাবিৰ পৰা সংগ্ৰহ কৰি অনা দুই তিনিবছৰীয়া পুলিৰ লগতে স্থানীয় চাহৰ গুটি পচাই তৈয়াৰ কৰা চাহৰ পুলিও হঠাতে সলনি হৈ গৈছিল চৈখোৱাৰ পৰিৱেশ মেকলিলেণ্ডৰ নাৰ্চাৰীক লৈ সকলোৱে ব্যস্ত হৈ পৰিছিল চাহ তৈয়াৰ কৰা কামত সহায় কৰি দিবলৈ আগবাঢ়ি আহিছিল চিংফু ৰাজ্যৰ নিংৰু গাঁৱৰ মুখিয়াল নিংৰুলা চীনৰ পৰা গৰ্দনে চোৰাংকৈ অনা তিনিজন টি মেকাৰৰ দুজন তেতিয়ালৈ শদিয়া আহি পাইছিল চাহ তৈয়াৰ কৰা কামত ব্যস্ত মানুহেৰে গম গমাই উঠিছিল চৈ খোৱাৰ নাৰ্চাৰী তাৰপিছত আহিল সেই বিশেষ দিনটো চৈখোৱা নাৰ্চাৰীৰ স্থানীয় চাহ গছৰ পৰা পোৱা পাতেৰে ওঠৰশ আঠত্ৰিছ চনত চাইনিজ টি মেকাৰৰ সহায়ত প্ৰস্তুত কৰি উলিয়ালে আছামৰ প্ৰথম চাহ জয়ৰ আনন্দত টক বগাইছিল চাৰ্লছত টক বগাইছিল সপোনৰ সফলতাৰ আনন্দত সেই বছৰ ফেব্ৰুৱাৰীতে জাহাজত কলিকতা আহি পাইছিল দুজন গ্ৰীণ টি মেকাৰ দুজন বক্স মেকাৰ আৰু এজন চাহৰ বাকচৰ ভিতৰত থকা বেগ বা কেনিষ্টাৰ বনোৱা কেনিষ্টাৰ মেকাৰ তেওঁলোকৰ হতুৱাই ডক্টৰ ৱালিছে কলিকতাত অসমৰ পৰা পঠিওৱা প্ৰথম বাৰটা চাহৰ বাকচ ঠিক ঠাক কৰি পঠিয়াই দিলে লণ্ডনলৈ সেইটো আছিল এক ঐতিহাসিক মুহূৰ্ত লণ্ডনৰ অক্সন চেণ্টাৰত বিশেষ সমাদৰ লাভ কৰা সেই বাৰপেটী চাহে সলনি কৰি পেলালে আছাম আৰু আছামৰ পূব সীমাৰ সৰু সৰু ৰাজ্যবোৰৰ আৰ্থ সামাজিক আৰু ৰাজনৈতিক বাতাৱৰণ তাৰ পিছৰ পৰাই পূৰ্ণাদমে চাহৰ খেতিৰ কাম আৰম্ভ হৈছে চাৰ্লছে লাভ কৰিছে তদাৰকৰ দায়িত্ব আগ্ৰহেৰে সেই দায়িত্ব কাণ পাতি লৈছে চাৰ্লছে মধ্যবয়সীয়া চাৰ্লছ এতিয়া পৰীক্ষামূলক চাহ বাগিচাবোৰৰ ছুপাৰিন্টেণ্ডেণ্ট চাহ খেতি আৰম্ভ হোৱাৰ পিছত আছামৰ আৰু সীমামূৰীয়া ৰাজ্যসমূহৰ ৰাজনৈতিক ক্ষেত্ৰলৈও কিছু পৰিৱৰ্তন আহিল আছামত চাহ খেতিৰ সম্ভাৱনীয়তা সম্পৰ্কে নিশ্চিত হোৱাৰ পিছত কোম্পানীৰ সিদ্ধান্ত সলনি হ'ল ওঠৰশ আঠত্ৰিছ চনত পুৰন্দৰ সিংহক পেঞ্চন দি আছামৰ উজনি খণ্ডৰো শাসনভাৰ ইষ্ট ইণ্ডিয়া কোম্পানীয়ে পোনপটীয়াকৈ ল'লে ব্ৰিটিছ শাসিত আছামৰ বৰ্তমান ৰাজধানী উজনি আছামৰ ৰংপুৰ আছাম ৰাজ্য এতিয়া বেংগল প্ৰেছিডেঞ্চিৰ অন্তৰ্গত ব্ৰিটিছ চৰকাৰে মটক ৰাজ্য আৰু চাৰিওফালে থকা জনগোষ্ঠীয় মুখীয়ালসকলৰ লগত পোনপটীয়াকৈ সম্পৰ্ক ৰক্ষা কৰি চলিছে পঁয়ত্ৰিছ চনত শদিয়াত খামটি জনগোষ্ঠীৰ বিদ্ৰোহ হৈ গ'ল সেই বিদ্ৰোহৰ সময়ত খামটিসকলে কেপ্তেইন এডাম হোৱাইট আৰু শদিয়াৰ গেৰিছনৰ প্ৰায় আটাইবোৰক হত্যা কৰিলে আইন শৃংখলাৰ লগতে পাহাৰৰ জনগোষ্ঠীৰ আক্ৰমণৰ পৰা স্থানীয়ক ৰক্ষা কৰিবলৈ তেতিয়াৰ পৰা এই অঞ্চলৰ নিৰাপত্তা ব্যৱস্থা অধিক কটকটীয়া কৰি তোলা হৈছে শদিয়াত এতিয়া নেটিভ ইনফেণ্ট্ৰীৰ এটা ৰেজিমেণ্ট টুৱেল্ভ পাউণ্ডৰ গানৰ দুখন গানবোট আছে গানবোট দুখন পহৰা দিয়াৰ কামত ব্যৱহাৰ হয় কিছুদিন আগলৈকে শদিয়াত থাকিয়ে সামৰিক আৰু চাহখেতিৰ তদাৰকিৰ দৰে দুটাকৈ গধুৰ দায়িত্ব পালন কৰি আহিছিল চাৰ্লছে আজিকালি টিংৰাই হেড কোৱাৰ্টাৰত থাকে চাৰ্লছ ৰাতিপুৱাৰ পৰা ৰাতিলৈকে নিজৰ ডিভিজনৰ অন্তৰ্গত চাহবাৰীসমূহৰ তদাৰকৰ কামত ব্যস্ত হৈ থাকে চাৰ্লছ ঘূৰা চেকুৰাই ঘূৰি ফুৰে ইমূৰৰ পৰা সিমূৰলৈ বৰ্তমান নাওশলীয়াৰ চাহবাৰী সম্প্ৰসাৰণৰ কাম চলি আছে চাৰ্লছৰ নেতৃত্বত অশ্বাৰোহী দলটো নাওশলীয়ালৈকে আহি আছে গছ কটাৰ শব্দ আৰু জুই ধোঁৱাই চানি ধৰিছে হাবিখন চাহ গছৰে ভৰা বিশাল হাবিখনৰ গছবোৰ কটা প্ৰায় শেষ হৈ আহিছে হাতীয়ে টানি টানি নি এঠাইত গোটাই গছবোৰ জ্বলাই দিয়া হৈছে ডপদপীয়া জুইত ছাই হৈ গৈ আছে প্ৰাচীন অৰণ্যৰ মৃতদেহ গছ কটা মানুহৰ হুলস্থুল হাতী চলোৱা মাউতৰ চিঞৰ আৰু তদাৰককাৰীৰ মানুহৰ নিৰ্দেশৰ শব্দত মুখৰ হৈ পৰিছে হাবিতলীয়া ঠাইডোখৰ সেই শব্দমুখৰ তাক খুৰাৰ সন্মিলিত শব্দৰে দুগুণ কৰি মুকলি কৰি থকা চাহ হাবিখনত ৰলহি অস্বাৰোহীৰ জাকটো সন্মুখৰ ঘোঁৰাটোৰ পৰা চাৰ্লছ নামি আহিল বাকী পাঁচটা ঘোঁৰাৰ পৰা নামি আহিল দুজন ইউৰোপীয় এজন স্থানীয় মানুহ আৰু চাৰিজন এডলীয়াকৈ দীঘল বেনী গোঠা চীনা মানুহ হাবিখনৰ এফালে ইতিমধ্যে মুকলি কৰা মাটিত চাহ পুলি ৰোৱাৰ কাম চলি আছে এজাক বনোৱাই মাটিডৰাত ছফুট আঁতেৰে আঁতেৰে গাঁত খান্দি গৈছে এজাক বনোৱাই কঢ়িয়াই আনিছে এফুট এফুট ওখ চাহ পুলিবোৰ আন এজাক বনোৱাই নলা খনা বন চিকনোৱা আদি কামত লাগিছে ছালচৰত চাহ পুলি ৰুই থকা ঠাইডোখৰলৈ আগবাঢ়ি গ'ল এই পুলিবোৰ গুটি পচাই কৰা পুলি নহয় হাবিৰ পৰা উঘালি অনা পুলি সোনকালে পাত সংগ্ৰহ কৰিবলৈ এনেকৈ হাবিৰ পৰা পুলি আনি বাগিচা পতা হৈছে মাৰ্চ মাহৰ আৰম্ভণিতে বনোৱাবোৰক হাবিলে পঠিয়াই চাহৰ পুলি সংগ্ৰহ কৰে চাৰ্লছ গুটিৰ পৰা কৰা পুলিয়ে বাগিচা পাতিলে তিনি বছৰ ৰ'ব লাগে হাবিৰ পৰা আনিলে পিছৰ বছৰতে কিছু হ'লেও চাহপাত পাব পাৰি প্ৰধান উদ্দেশ্য হ'ল যিমান পাৰি কম সময়ত যিমান পাৰি বেছি পাত সংগ্ৰহ কৰা যিমান পাৰি কম সময়ত চাহ বাৰী পাতিবলৈ বিভিন্ন উপায় লৈছে চালছে যিমান পাত সংগ্ৰহ কৰিব পাৰে যিমান সোনকালে চাহ বাগিচা বহলাব পাৰে সিমানেই লাভ ওখ আৰু ডাঙৰ চাহ গছৰ পাত সংগ্ৰহ কৰিব নোৱাৰি পাৰিলেও লাভ নাই ভাল চাহৰ বাবে কম বয়সীয়া গছৰ কুমলীয়া পাত লাগে গছৰ তলত হোৱা পুলিবোৰো গছ কটাৰ পিছত বাগৰি পৰোঁতে নষ্ট হৈ যায় কেনো কামত নালাগে সেয়ে একোখন চাহ হাবি বিচাৰি উলিয়াই প্ৰথমতে চাৰিওফালৰ হাবিবোৰ চফা কৰি চাহ গছবোৰ মাটিৰ পৰা তিনি ফুট ওখত কাটি পেলায় মূঢ়াৰ পৰা ওলোৱা নতুন ডালৰ পৰা পাত সংগ্ৰহ কৰে বাৰ মাহৰ পৰা দুবছৰৰ ভিতৰত এই পদ্ধতিত চাহপাত সংগ্ৰহ কৰি ইতিমধ্যে কোম্পানীয়ে যথেষ্ট ব্যৱসায় কৰিছে চাহ হাবিবোৰৰ ডাঙৰ ডাঙৰ গছবোৰ কাটি হাবিখন জ্বলাই দিওঁ চাহ বাৰী পতা হৈছে হাবিবোৰ পুৰি দিয়াৰ পিছত নতুনকৈ তাতেই পুলি গজি উঠে স্থানীয় জনগোষ্ঠীবোৰে কৰা ঝুম খেতিৰ পৰা শিকি এই পদ্ধতি প্ৰয়োগ কৰিছে চালচে ছাঁ গছৰ হাবি পুৰিলেহে এনেকৈ চাহ পুলি ডাঙৰ বাগিচা পোৱা যায় সময়ো কম লাগে অৱশ্যে গুটি পচাই পুলি তৈয়াৰ কৰিও সমান্তৰালভাৱে চাহতলী তৈয়াৰ কৰি গৈছে চালচে পিছলৈ এই পদ্ধতি মূল পদ্ধতি হ'বগৈ কিমান যে চাহৰ হাবি এই কেইবছৰ ধ্বংস কৰিলে চালছে য'তেই চাহৰ হাবি পাইছে তাতেই গছ কাটি জ্বলাই চাহ বাৰী পাতিছে তাৰ ওচৰে পাজৰে থকা হাবিও কাটি মাটি মুকলি কৰি বাগিচা পাতিছে আছাম মটক আৰু চিম্ফু ৰাজ্যৰ এক বিশাল অঞ্চল জুৰি সিঁচৰিত হৈ আছে চাহ গছৰ হাবিবোৰ চাহ বাৰী পতাৰ কাম আৰম্ভ কৰোঁতে ঘন অৰণ্যৰে ভৰি থকা অঞ্চলটো এতিয়া বহুখিনি মুকলি হৈ পৰিছে মুকলি হৈ পৰিছে চাৰ্লছ ব্ৰুছৰ মনটো এতিয়াও চাহতলীৰ ওচৰত ৰৈ থকা চাৰ্লছৰ মুখত পথশ্ৰমৰ ভাগৰ দেও দি উজ্বল হৈ উঠিছে উৎসাহৰ প্ৰভাৱ একান্ত মনে চীনা মানুহ দুজনৰ নিৰ্দেশত চলি থকা কাম চাই আছে চাৰ্লছে এই দুজন চাহখেতিৰ বিশেষজ্ঞ চীনা মানুহ টি মেকাৰ চীনা মানুহ দুজনে এফুট এফুট ওখ পুলিবোৰ বাচিবলৈ আৰম্ভ কৰিছে একা বেকা পুলিবোৰ আঁতৰাই মাত্ৰ পোন পুলিবোৰ এফলীয়া কৰিবলৈ বনোৱাবোৰক নিৰ্দেশ দিছে তাৰপিছত ছয় ফুট ছয় ফুট আঁতৰে আঁতৰে খান্দি থোৱা একোটা গাঁতত চাৰি পাঁচডাল পুলি একেলগে এনেকৈ ৰুব লাগে সেই কথা অন্য এজাক বনোৱাৰ লগতে পৰিচালনাৰ দায়িত্ব পোৱা স্থানীয় মানুহজনকো শিকাই গৈছে সকলো কাম আকাৰে ইংগিতে চলাব লগা হৈছে চীনা মানুহ দুজনে স্থানীয় ভাষা নাজানে সকলোৱে ইংগিতৰ মাজে মাজে দুই এটা বুজি পোৱা শব্দ কৈছে সেই শব্দৰ লগত ইংগিতবোৰ হাত মুখ চকুৰ অংগী ভংগী মিলাই কোনে কি ক'ব খুজিছে বুজি লৈছে ইংগিতৰে চলাব লগা হোৱা কাৰণে মাজে মাজে কামৰ গতি কমি আহিছে এনেকুৱা সময়ত মাজে মাজে অসহ্য লাগে চাৰ্লছৰ সময়ৰ আগত গৈ কাম কৰিব লাগে ইখন বাৰীৰ পৰা সিখন বাৰীলৈ চীনা মানুহকেইজনক লৈ ঘূৰি ফুৰিব লাগে তেওঁলোকৰ সহায় নহ'লে এতিয়াও কামবোৰ সঠিকভাৱে কৰিব নোৱাৰে স্থানীয় বনোৱাৰে বহুত অসুবিধাৰ মাজেৰে চীনা মানুহ দুজনৰ সহায়ত চাহখেতিৰ কাম আগবঢ়াই নিব লগা হৈছে চালছে চীনৰ পৰা অহা চাহ খেতিয়ক তেওঁলোক অহা ঠিক নহয় ইষ্ট ইণ্ডিয়া কোম্পানীয়ে চীনৰ পৰা চোৰাংকৈ লৈ অহা চাহ খেতিয়ক অতি যত্নৰে তেওঁলোকক অসমত ৰাখিছে ইষ্ট ইণ্ডিয়া কোম্পানীয়ে টি কমিটীয়ে চালছক বিশেষ দায়িত্ব দিছে যাতে কোনো কাৰণতে অসন্তুষ্ট নহয় এই মানুহকেইজন কোম্পানীৰ কাৰণে তেওঁলোক এতিয়া আটাইতকৈ মূল্যৱান সম্পদ চীনা মানুহৰ বাহিৰে এই কাম আৰু কোনেও কৰিব নোৱাৰে এ আই টি কমিটি আছাম কোম্পানী আৰু ইষ্ট ইণ্ডিয়া কোম্পানীৰ মুৰববীসকলৰ বিশ্বাস চিংফসকলে ব্যৱহাৰ কৰি অহা চাহ প্ৰস্তুত কৰাৰ পদ্ধতি তেওঁলোকে মানি লোৱা নাই তেওঁলোকক লাগে চীনৰ দৰে চাহ চীনতকৈও উত্তম চাহ বিশ্বৰ বজাৰত চাইনা টিৰহে দাম আছে চাইনাৰ টীৰ লগত ফেৰ মাৰিবলৈ চীনৰ নিয়ম মতে খেতি কৰিবই লাগিব চীনা বিশেষজ্ঞৰ নেতৃত্বত চাহবাৰী পতাৰ কামত থলুৱা বনোৱা নিয়োজিত হৈছে তেওঁলোক কুলি নহয় চুক্তিত কাম কৰিবলৈ অহা কুলিৰ দৰে তেওঁলোকক কামত নিয়োগ কৰা হোৱা নাই তেওঁলোকৰ নাম দিয়া হৈছে চাইটেকেলা স্থানীয় মানুহে দিয়া নাম সোণোৱাল কছাৰীসকলৰ সোণ ধোৱা বৃত্তিৰ ওপৰত প্ৰশাসনে নিষেধাজ্ঞা আৰোপ কৰাৰ ফলত কৰ্মহীন হৈ পৰা সোণোৱাল কছাৰীসকলৰ বহুতেই চাহ বাৰীবোৰত বনোৱা হিচাপে কাম কৰিবলৈ বাধ্য হৈছে লগতে স্থানীয় অন্য সম্প্ৰদায়ৰ মানুহ আনকি নগা সম্প্ৰদায়ৰ কিছু মানুহো চাহৰ কামত বনোৱা হিচাপে নিয়োজিত হৈছে সকলো কামেই চাব লাগে চালছে গছ কটাৰ পৰা চাহ পুলি ৰুৱালৈকে সকলো কাম তদাৰক কৰিব লাগে চাহখেতি চালুকীয়া হৈ আছে সকলোফালে চকু নিদিলে লোকচান হোৱাৰ সম্ভাৱনা বিগত বছৰবোৰত অসংখ্য সমস্যাৰ সন্মুখীন হৈছে চাৰ্লছ প্ৰতিটো সমস্যাই অতি বিচক্ষণতাৰে সমাধান কৰি গৈছে আটাইতকৈ ডাঙৰ সমস্যাটো হ'ল বনোৱাৰ চীনৰ পৰা অহা টি মেকাৰকেইজন এই বৃহৎ কাৰবাৰৰ কাৰণে যথেষ্ট নহয় অনেক বনোৱা লাগে চাহখেতিৰ কামত কষ্ট আছে ডাঙৰ ডাঙৰ গছ কাটি হাবি মুকলি কৰা গাঁত খন্দা পুলি ৰোৱা ঘাঁহ বন চিকুণোৱা আদি কামৰ লগতে পাত তোলাৰ পৰা চাহ তৈয়াৰ কৰালৈ অনেক অজস্ৰ কাম দা কুঠাৰ কোৰ খুৰপী হাতুৰি এইবোৰে কামৰ সঁজুলি এই কামবোৰ স্থানীয় বনোৱাই কৰিবলৈ টান পায় অসমত সাৰুৱা মাটিৰ অভাৱ নাই স্থানীয় মানুহৰ চাহ বাগিচাত বনোৱা কাম কৰি জীৱন নিৰ্বাহ কৰাৰ কোনো প্ৰয়োজনেই নাই জনবসতিও ইমান কম যে স্থানীয় বনোৱা পাবলৈও টান এতিয়া চীনাকেইজনৰ সহায়ত স্থানীয় মানুহক চাহ খেতি প্ৰশিক্ষণ দি আছে চাৰ্লছে কোম্পানীৰ বাগিচাৰ সংখ্যা দিনে দিনে বাঢ়ি গৈছে চাহৰ কাম জনা বহুত মানুহৰ প্ৰয়োজন অৱশ্যে ইতিমধ্যে আছামলৈ চীনা কুলি টি মেকাৰ আৰু কাৰিকৰী কৌশলতা থকা মানুহ অনাৰ প্ৰক্ৰিয়া চলি আছে কলিকতাত থকা চীনা মানুহৰ কলনীৰ পৰা চীনা কুলি সংগ্ৰহ কৰিছে কোম্পানীয়ে ঊনচল্লিছ চনত প্ৰথম পোন্ধৰজনমান চীনা মানুহক চুক্তিবদ্ধ কৰি কলিকতাৰ পৰা পঠিয়াইছিল ইতিমধ্যে কোম্পানীয়ে কলিকতা চীনা বসতিৰ পৰা আৰু কিছু চীনা বনোৱা আনি চাহ বাগিচাৰ কামত লগাইছে বেংগল প্ৰেছিডেঞ্চিৰ অধীনত থকা মালয় ছিংগাপুৰ পেনাং আদিৰ পৰাও চীনা বনোৱা অনাৰ ব্যৱস্থা কৰিছে আনকি মাকাউত থকা দাহ ৰখা ঠাই বাৰাকোণ হিচাপে কুখ্যাত হৈ পৰা কুলি টিভুবোৰৰ পৰাও কুলি সংগ্ৰহ কৰিবলৈ মানুহ পঠিয়াইছে টি কমিটীয়ে চীনা মানুহবোৰক চলোৱাটো এটা ডাঙৰ সমস্যা একো ভাষাই নাজানে আকাৰে ইংগিতে কাম চলাব লাগে অৱশ্যে আগতকৈ অসুবিধা কিছু কমিছে কলিকতাৰ এজন চীনা চিকিৎসক ডাক্তৰ লুম কোৱাক দুভাষী হিচাপে কোম্পানীয়ে নিযুক্তি দিয়াৰ পিছত চীনা মানুহবোৰক চলোৱাৰ অসুবিধা বহুখিনি দূৰ হৈছে তেওঁলোকেও অলপ অলপকৈ স্থানীয় ভাষা শিকিবলৈ আৰম্ভ কৰিছে লুমকোৱা টিংৰাইত উপস্থিত হৈছিল চল্লিছ চনৰ জুনত তেওঁৰ লগত ওঠৰজন চীনা মানুহ লৈ আহিছিল লোমকোৱা অহাৰ পিছত বহুখিনি সকাহ পাইছে চাৰ্লছে ডাক্তৰ লুমকোৱা এতিয়া অসমত নাই বাহিৰৰ পৰা কিছু চীনা কুলি আহিব তেওঁলোকক আনিবলৈ গৈছে ৰ'দ ওলোৱা বহুত সময় হৈ গ'ল চীনা মানুহ চাৰিজনে এতিয়া খেৰ বাঁহৰ বেৰ নথকা জুপুৰি এটাত বহি ভাত খাইছে লগে লগে চাহো খাই আছে লগত লৈ অহা চীনা মাটিৰ বাটিৰ পৰা দুডাল কাঠিৰে খৰকৈ ভাত তুলি তুলি খাই থকা মানুহকেইজনলৈ ওচৰে পাজৰে থকা মানুহবোৰে অবাক হৈ চাই আছে লগত লৈ অনা পাৰিচ আৰু ফল মূল খাই চাহৰ মগ হাতত লৈ গছৰ ছাঁত বহি আছে চাৰ্লছ চাহখেতি বিশেষজ্ঞ চীনা মানুহ দুজন নাওহলীয়া ৰৈ যাব টি মেকাৰ দুজনক লৈ চাৰ্লছ অলপ পিছতে কেহেঙলৈ যাবগৈ দুটা ট্ৰেকৰ মাজত থকা দূৰত্বৰ বাবে সঠিক সময়ত পাত তুলি চাহ তৈয়াৰ কৰাত অসুবিধা হয় সেয়ে বহুত ভাবি চিন্তি শেহতীয়াকৈ বিভিন্ন ঠাইৰ পৰা পাত তুলি একে সময়তে একে ঠাইত গোট খুৱাই চাহ তৈয়াৰ কৰাৰ ব্যৱস্থা কৰিছে চাৰ্লছে কেহেং আৰু টিংৰাইত চাহ তৈয়াৰ কৰা ঘৰ সজা হৈছে কিন্তু দীঘলীয়া বাট লৈ আহিব লগা হোৱা বাবে পাতৰ অৱস্থা বেয়া হৈ যায় স্থানীয় মানুহবোৰৰ প্ৰশিক্ষণ শেষ হোৱাৰ পিছত আৰু কিছু টি মেকাৰ আৰু চাহৰ কাম জনা মানুহ অহাৰ পিছত এই অসুবিধা নাথাকে বুলি আশা কৰিছে চাৰ্লছে অলপ সময় পুলি ৰোৱাৰ কাম তদাৰক কৰি চাৰ্লছত ঘূৰাত উঠিল দীঘলীয়া বাট পাৰ হৈ যেতিয়া কেহেং বাগিচাত উপস্থিত হ'ল অশ্বাৰোহীৰ দলটো তেতিয়া দুপৰীয়া ইতিমধ্যে কছাৰী চাহ টেকেলাই চাহ তৈয়াৰ কৰা প্ৰস্তুতি সম্পূৰ্ণ কৰি অপেক্ষা কৰি আছিল আহিয়ে চাহ তৈয়াৰ কৰা কামত ব্যস্ত হৈ পৰিল টি মেকাৰ দুজন সময় নষ্ট কৰিব নোৱাৰি পাত তোলা দিনবোৰত দিন ৰাতি একাকাৰ কৰি কাম নকৰিলে তুলি থোৱা পাত নষ্ট হৈ যায় কোম্পানীৰ লোকচান হয় আহল বহল আৰু ওখকৈ সজা খেৰ বাঁহৰ ঘৰৰ ভিতৰত ডাঙৰ ডাঙৰ উধানৰ চৌকাবোৰত দপদপিয়া জুই জ্বলি আছে স্থানীয় চাহ টেকেলাবোৰে চীনা টি মেকাৰৰ নিৰ্দেশত চৌকাবোৰৰ তলত ভৰাই দিছে শুকান খৰি ডাঙৰ ডাঙৰ টুকুৰিত কেঁচা পাত কঢ়িয়াই আনি থৈছেহি প্ৰথমতে চাহপাত লেৰেলোৱাৰ কাম তাৰপিছত ডলাৰ কাম শেষত শুকোৱাৰ কাম বাঁহেৰে সজা দুফুট ওখ চাঙত বাঁহেৰে সজা দুই আঙুলি ওখ কাণৰ বহুত ডলাত কুমলীয়া চাহপাত পাতলকৈ মেলি ৰ'দত মেলি দিয়া হৈছে আজি আকাশ মুকলি ফটফটীয়া ৰ'দত কেহেং উজ্জ্বল হৈ আছে চাৰ্লছত আহি পোৱাৰ সময়ত কিছু পাত ঘৰৰ ভিতৰলৈ আনি চাঙত থৈ চেঁচা কৰিবলৈ দিয়া হৈ গৈছিল চাৰ্লছত পোনে পোনে পাট মৰা ঘৰলৈ আহিল খেৰ বাঁহৰ ডাঙৰ ঘৰ এটাত এজাক মানুহে তেতিয়া পাট মৰাৰ কাম কৰি আছিল চাপৰি বজোৱাৰ দৰে শব্দত ঘৰটোৰ ৰজনাই আছিল সৰু সৰু ডলাত ষ্টেণ্ডৰ ওপৰত থৈ দিয়া পাতবোৰ চাহ টেকেলাবোৰে জুহাতৰ মাজত চাপৰি বজোৱাৰ দৰে মাৰি আছে মাজে মাজে পাতবোৰ ওপৰলৈ দলোৱাৰ দৰে লৰাই আছে চাৰ্লছত অলপ সময় তাতেই ৰৈ থাকিল চীনা টি মেকাৰ দুজনে কিছুমানৰ ওচৰলৈ গৈ কেনেকৈ মাৰিব লাগে দেখুৱাই দিছে দহ মিনিটমান মৰাৰ পিছত ডলাবোৰ আকৌ ৰ'দত মেলি দিবলৈ লৈ গ'ল ষ্টেণ্ডবোৰৰ ওপৰত চাহৰ নতুন ডলাবোৰ কিছুমান চাহ টেকেলাই দি গ'লহি এনেকৈ একেৰাহে তিনিবাৰ কৰাৰ পিছত পাতবোৰ চামৰাৰ দৰে কোমল হৈ পৰিব এই ব্যৱস্থাই চাহৰ ৰং ক'লা কৰে চাহলৈ তিটিকি ভাৱ আনে টি মেকাৰজনে চাৰ্লছলৈ চাই বুজাবলৈ আৰম্ভ কৰিলে বহী এখনত কথাবোৰ লিখি থ'লে চাৰ্লছে চাহ সম্পৰ্কীয় এটা লেখা প্ৰস্তুত কৰি আছে চালছে কিছুদিন ধৰি কামৰ মাজে মাজে প্ৰয়োজনীয় কথাবোৰ নোট কৰিও গৈ আছে অলপ সময় কাম চোৱাৰ পিছত চাৰ্লছত পাত শুকোৱা ঘৰলৈ আহিল চাৰিচুকীয়া মাটিৰ চৌকাৰ ওপৰত এনেকৈ ডাঙৰ কেৰাহীবোৰ থোৱা হৈছে যাতে জুই বাহিৰলৈ ওলাই আহে বাঁহ আৰু নৰাৰ জুই জ্বলোৱা হৈছে চীনা মানুহ দুজনৰ তদাৰকত চাহ শুকোৱাৰ পৰ্ব আৰম্ভ হ'ল কেৰাহীবোৰত এনেকৈ পাত মেলি দিছে যাতে সকলো পাতে সমানকৈ তাপ পায় চাহ শুকোৱাৰ প্ৰশিক্ষণ লোৱা মানুহকেইজনে শুদা হাতেৰে পাতবোৰ মাজে মাজে ঘৰকৈ লুটিয়াই দিছে যাতে পাতবোৰ জ্বলি নাযায় ওচৰতে বাঁহৰ টুকুৰি লৈ মানুহ ৰৈ আছে পাতবোৰ হাতেৰে চুলে সহিব নোৱাৰাকৈ টপত হৈ উঠাৰ লগে লগে পাতবোৰ উলিয়াই টুকুৰিত ঢালি দিছে কেৰাহীত ৰৈ যোৱা পাতখিনি বাঁহৰ বাঁহনীৰে সাৰি উলিয়াই আনিছে তিনি চাৰিবাৰ একেৰাহে পাত টপটোৱাৰ পিছত পানী ঢালি বাঁহনী মাৰি মাৰি ধুই বাঁহনিৰে পানীবোৰ বাহিৰলৈ পেলাই দিছে টপতোৱা পাতবোৰ টুকুৰীৰ পৰা এখন টেবুলত মেলি দিছেগৈ একোটা টুকুৰি পাত দুই তিনি ভাগত ভাগ কৰি ডলাত থৈছে টেবুলৰ চাৰিওফালে থিয় হৈ থকা মানুহবোৰে ডলা একোখন লৈ পাতবোৰ দুহাতেৰে লাড়ু কৰি দুহাতৰ মাজত ঘূৰাই ঘূৰাই চেপি ৰস উলিয়াই আছে মাজে মাজে লাড়ুবোৰ মুখৰ সমানলৈ আনি আঙুলিৰে ভাঙি টেবুলত থেকেচি থোৱাৰ দৰে দুই তিনিবাৰকৈ পেলাইছে যাতে পাতবোৰ বেলেগ বেলেগ হৈ যায় মাজে মাজে ডলাখন জোকাৰি জোকাৰি পাতবোৰ মাজলৈ আনিছে এনেকৈ ৰস ওলোৱাৰ পিছত আকৌ টাব তপতোৱা ঠাইলৈ লৈ গৈছে কেৰাহীত আকৌ একেধৰণে পাতবোৰ তপতাইছে তপত পাতবোৰ এইবাৰ লৈ যোৱা হৈছে ছাঁ তলা ঘৰলৈ চীনা মানুহ দুজনে ঘূৰি ঘূৰি ছাঁ তৈয়াৰ কৰা কামবোৰ তদাৰক কৰিছে ভুল হ'লে দেখুৱাই দিছে ছাল ছাঁ ডলা ঘৰলৈ গ'ল এটা খেৰ বাঁহৰ ঘৰৰ ভিতৰত ছাঁ টেঙেলাবোৰে তলত এখন কাঠৰ টেবুলৰ ওপৰত লেৰেলোৱা পাতবোৰ দি ওপৰত কাঠৰ তোলোঠাক হাতেৰে বেলনা মাৰিবৰ দৰে চলাই চলাই পাতবোৰ পিহি আছে এইখনেই ছাঁ ডলা জাত ডলা হোৱা পাতবোৰ ভিতৰত চালনি থকা চাহ শুকোৱা টুকুৰিত তিনি চাৰি ইঞ্চি ডাঠকৈ পাতবোৰ ঢালি দিছে তাৰপিছত লৈ গৈছে চাহ শুকোৱা ঘৰলৈ চাহ শুকোৱা টুকুৰি থ'ব পৰাকৈ সজা কয়লাৰ চৌকাবোৰ কিছুমান চাহ টেকেলাই বেছি বেছি ভালদৰে জ্বলোৱাত ব্যস্ত হৈ আছে চাহ উন্নতমানৰ হ'বলৈ চৌকাত ধোঁৱা থাকিব নালাগিব টিমেকাৰ এজনে ডাঙৰ টুকুৰীৰ ওপৰত চাহ শুকোৱা টুকুৰিবোৰ থৈ ধোঁহাতেৰে চাপৰ মাৰি কেনেকৈ চালনিৰে সৰকি যোৱা পাতবোৰ গুচাব লাগে শিকাই আছে চাহপাত জুইত পৰিলে ধোঁৱা ওলাব ধোঁৱা ওলালে চাহ নষ্ট হৈ যাব আকাৰে ইংগিতে বুজাই দিলে টি মেকাৰজনে চাহ টেকেলাকেইজনে তিনিটা খুটাৰ ওপৰত তৈয়াৰ কৰা ফ্ৰেমত চাহ শুকোৱা টুকুৰিবোৰ থ'লেগৈ চাহ শুকোৱা টুকুৰীকেইটাও মাটিত নথয় আনজন টি মেকাৰে চালচক জনালে চৌকাবোৰ ৰঙা হৈ জ্বলাৰ পিছত চাহ শুকোৱা টুকুৰীবোৰ চাহ টেকেলাক চৌকাত তুলি দিবলৈ নিৰ্দেশ দিলে টি মেকাৰ দুজনে তাৰপিছত দুহাতেৰে মোহাৰি মোহাৰি লদা লদা হৈ পৰা পাতবোৰ দুহাতেৰে মোহাৰি মোহাৰি মাজে মাজে ওপৰৰ পৰা পেলাই খুলি দিলে পাতবোৰৰ মাজত অলপ ঠাই তলৰ পৰা গৰম বতাহ আহিবলৈ মুকলি কৰি দিলে চাৰ্লছে একান্ত মনে চাই আছে মাজে মাজে টিমেকাৰ দুজনক দুই এটা প্ৰশ্নও সুধি গৈছে আধা শুকোৱাৰ পিছত দুকুৰিবোৰ চৌকাৰ পৰা উঠাই ডাঙৰ ডলাত ঢালি দিলে কিছুমান ছাঁ টেকেলাই ডলাবোৰ চেল্ফত থ'বলৈ লৈ গ'ল কিছু সময় পাত শুকোৱা চাই চাৰ্লছ চেল্ফ থকা ঠাইলৈ আহিল আনজন টিমেকাৰে তেতিয়া আগদিনা শুকোৱা পাতৰ ডলাবোৰ চেল্ফৰ পৰা নমাই প্ৰশিক্ষণ লৈ থকা থলুৱা মানুহকেইজনমানক পাতবোৰ পাতৰ জোখ অনুসাৰে চাৰিটা ভাগত ভাগ কৰিবলৈ আকাৰে ইংগিতৰে দেখুৱাই দেখুৱাই শিকাই আছিল চাৰ্লছ গৈ ওচৰত থিয় হ'ল চাৰ্লছলৈ চাই মানুহজনে হাঁহিলে ভাগ কৰি থোৱা পাতবোৰৰ একেবাৰে সৰু পাতৰ ভাগবোৰলৈ দেখুৱাই ক'লে ফাঁ হো নোটবুক উলিয়াই চাৰ্লছে নামটো লিখি ল'লে চাৰিটা জোখৰ চাহ পাতক চীনা ভাষাত বেলেগ বেলেগ নাম আছে টি মেকাৰজনে এফালৰ পৰা ক্ৰমান্বয়ে ডাঙৰ জোখৰ পাতৰ ভাগবোৰলৈ দেখুৱাই কৈ গ'ল পৌ চং চু চং তৰ চং চাৰ্লছে লিখি শেষ কৰে মানে চাহ টেকেলাবোৰে টি মেকাৰজনৰ নিৰ্দেশত বেলেগ বেলেগ জোখৰ পাতবোৰ সেই অনুপাতে চালনী থকা টুকুৰিত ঢালি চাহ শুকোৱা ঘৰলৈ নিবলৈ আৰম্ভ কৰিছে অলপ সময় কাম চাই চালচ আকৌ পাত শুকোৱা ঘৰলৈ আহিল আনজন চীনা টি মেকাৰে তেতিয়া চাহ শুকোৱাৰ দ্বিতীয় পৰ্বতটোৰ কামত ব্যস্ত হৈ আছিল তেওঁৰ লগত কাম কৰি আছিল এজাক চাহ টেকেলা আৰু প্ৰশিক্ষাৰ্থীয়ে সকলো পাত ভজা হোৱাৰ পিছত আকৌ চাহ শুকোৱাৰ কাম আৰম্ভ হ'ল ড্ৰাইং বাস্কেটত এইবাৰ বেছিকৈ পাত দিছে আঠৰ পৰা দহ ইঞ্চি ডাঠকৈ পাতৰ মাজত সৰু বাট ৰাখি গৰম বতাহ অহাৰ ব্যৱস্থা কৰিছে এইবাৰ টাব কমাই দিয়া হ'ব টি মেকাৰজনে কেনেকৈ ৰঙাকৈ জ্বলি থকা কয়লাৰ ওপৰত চাই ছটিয়াই টাব কমাব লাগে প্ৰশিক্ষাৰ্থীকেইজনক দেখুৱাইছে টি মেকাৰজনে টাব কমোৱাৰ পিছত ড্ৰাইং বাস্কেট চৌকাৰ ওপৰত তুলি দিছে বাস্কেটৰ গাত চপৰিয়াতে তলৰ বাস্কেটত সৰি পৰা পাতবোৰ গোটাই থোৱা আছে তাৰ পৰা কিছু পাত জুইৰ ওপৰত থকা ড্ৰাইং বাস্কেটত দিলে বাস্কেটৰ ওপৰত আন এটা বাস্কেটেৰে ঢাকনি দিলে লাহে লাহে ঘৰটোত ভজা হোৱা ছাঁহৰ গোন্ধ বিয়পি পৰিবলৈ আৰম্ভ কৰিছে টি মেকাৰজনে মাজে মাজে ঢাকনি গুচাই হাতৰ আঙুলিবোৰ মেলি হাতখন টুকুৰি একাষেৰে চালনীৰ ওচৰলৈ লৈ গৈ চাহবোৰ লুটিয়াই দি আছে তাৰপিছত মাজত আকৌ ফুটাৰ দৰে বাট উলিয়াইছে আকৌ চালনীখনেৰে ঢাকি দিছে এটা সময়ত পাতবোৰ অলপমান আঙুলিৰ হেঁচা পৰিলেই গুৰি হোৱাকৈ শুকান হৈ পৰিল প্ৰশিক্ষাৰ্থীবোৰক কিমানখিনি ভজা হ'লে ড্ৰয়িং বাস্কেট জুইৰ পৰা আঁতৰাই আনিব লাগে আকাৰ এংগিতে দেখুৱাই বুজাবলৈ আৰম্ভ কৰিলে মানুহজনে অন্য এটা ঘৰত তেতিয়া চলি আছিল বাকচৰ চাহপাত ভৰোৱাৰ কাম চাহ টেকেলাবোৰে চাহবোৰ প্ৰথমতে হাতেৰে হেঁচি হেঁচি তাৰপিছত মোজা পিন্ধা ভৰিৰে হেঁচি হেঁচি বাকচবোৰত ভৰাবলৈ আৰম্ভ কৰিছিল কেহেঙৰ চাহপাতেৰে চাহ তৈয়াৰ কৰা হোৱাৰ পিছত টিংৰাইলৈ বুলি যেতিয়া চাৰ্লছ ঘোঁৰাত উঠিছিল তেতিয়া ৰাতি হৈছিল তাৰ মাত্ৰ দুটা পঢ়ৰ আগতে দীৰ্ঘদিনীয়া সাগৰযাত্ৰাৰ শেষত কলিকতা বন্দৰত উপস্থিত হৈছিল হুহান আৰু হুৱেন